শ্রদ্ধা রাইজ, আমি যেতিয়া সরকারৰ দায়িত্ব লৈছিল, ৰাজ্যবাসীক আমি কৈছিল যে আমি 1 লাখ সরকারি চাকরি আমি নিকা ব্যবস্থাৰে প্ৰদান কৰিম। ইতিমধ্যে আমি 30,000 সরকারি চাকরি আমি নিকা ব্যবস্থাৰে সরকার এটা বছৰ পূৰ্ণ হোৱাৰ সময়ত আমি প্ৰদান কৰিলোঁ। অহা মাহত আগষ্ট মাহৰ শেষলৈ আৰু আমি 12,000 সরকারি চাকরি সম্পূৰ্ণ নিকাভাৱে আমি নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। ইয়াৰ লগে লগে ৰাজ্য চৰকাৰৰ বিভিন্ন পদত বিভাগত খালি হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিবিলাকৰ নিযুক্তিৰ বাবেও 21 আগষ্টৰ পৰা পৰীক্ষাৰ দিন ধাৰ্য কৰা হৈছে। এই আঁচনিৰ জৰিয়তেও আমি 26,000 যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়াৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা কৰিছোঁ। শ্ৰদ্ধা ৰাইজ, এইবাৰ চৰকাৰী চাকৰি আমাৰ কোনেও টকা পইচাৰে নিকিনে, অকল মাত্ৰ মেধাৰ ভিত্তিত আমি চৰকাৰী চাকৰি পাব পাৰোঁ। সেইবাবে মই আমাৰ ল'ৰা ছোৱালীক বিদ্যায়তনিক পৰিৱেশলৈ উভতি যাবলৈ মই অনুৰোধ জনাম। শ্ৰদ্ধা ৰাইজ, ইয়াৰ লগতে আপোনালোকে যোৱাকালি শুনিছে যে অইনবাৰৰ দৰে এইবাৰো মেট্ৰিকত লেটাৰ নম্বৰ পোৱা ষ্টুডেণ্টক আমি 16,000 টকাকৈ আনন্দৰাম বৰুৱা বঁটা 6 আগষ্ট তাৰিখে আমি প্ৰদান কৰিম। ইয়াৰ লগে লগে প্ৰত্যেক বছৰে, যোৱা বছৰ আমি ফাৰ্ষ্ট ডিভিজন হায়াৰ ছেকেণ্ডেৰীত পোৱা ছোৱালীসকলক আমি স্কুটি প্ৰদান কৰিছিলোঁ। এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে ছোৱালীসকলক ফাৰ্ষ্ট ডিভিজনত আমি স্কুটি দিম, ল'ৰাবিলাকক, লেটাৰ পোৱা ল'ৰাবিলাকক আমি স্কুটি দিম। অৰ্থাৎ ল'ৰাৰ কাৰণে অলপ কষ্ট, ছোৱালীৰ কাৰণে অলপ সহজ। কিন্তু আমি আমাৰ দায়িত্ব পালন কৰাৰ দিশত আগবাঢ়িছোঁ। ৰাজ্য চৰকাৰে মাইক্ৰ' ফাইনেন্স লোনত ক্ষতিগ্ৰস্ত 11 লাখ মহিলাক ইতিমধ্যে বিভিন্ন ধৰণে আৰ্থিক সাহাৰ্য প্ৰদান কৰিছে। আগষ্ট মাহৰ পৰা আমি মাইক্ৰ' ফাইনেন্সৰ দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীসকলকো আমি তেওঁলোকৰ প্ৰাপ্য ধন উভতাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিম, আৰু শেষত গৈ তৃতীয় পৰ্যায়ত যিসকলে লোন ঘূৰাই দিব পৰা নাই তেওঁলোকৰ হৈ বেংকত আমি টকা ঘূৰাই দি নো অবজেকশ্যন চাৰ্টিফিকেট আমি আই মাতৃসকলৰ ঘৰে ঘৰে দিয়াৰ আমি ব্যৱস্থা কৰিম। ৰাজ্য চৰকাৰে দায়িত্ব লোৱাৰ সময়ত আমি কৈছিলোঁ যে অৰুণোদয় আঁচনিখন আমি শক্তিশালী কৰিম। আজি আমি ইয়াত ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ মিটিঙত আছোঁ। আজি আমাৰ গাঁৱৰ মানুহে ইলেক্ট্ৰিচিটি ব্যৱহাৰ কৰোঁতে প্ৰত্যেক মাহত 350, 300, 250, 400 টকা ইলেক্ট্ৰিচিটিৰ বিল দিব লাগে। গৰম দিনত অলপ বেছি, ঠাণ্ডা দিনত অলপ কম। কিন্তু এইবাৰ আমি ৰাজ্য